নমস্কাৰ ষ্টুডিঅত মই পৰিমিতা আৰু এই মুহূৰ্তত দিবলৈ লৈছো এটি বিশেষ খবৰ দেউতাৰ হাঁহিক মই চেলেঞ্জ হিচাপে লৈছিলোঁ এই কথা হাঁহি হাঁহি ক'লে সোমবাৰৰ দিনটোত ৰাজ্যজুৰি যি চৰ্চা লাভ কৰিছিল এগৰাকী ছাত্ৰৰ নামে আৰু সেইগৰাকী ছাত্ৰই হৈছে অয়ন গগৈ যিগৰাকী ছাত্ৰই ট্ৰেক্টৰ চলাইছিল ৰিমটৰে আৰু সেইগৰাকী ছাত্ৰই কৈছিল যিটো দিনত দেউতাক কৈছিলোঁ যে দেউতা মই পাৱাৰ টিলাৰখন ৰিমটৰে চলোৱাৰ ক্ষেত্ৰত মই কিবা এটা কৰিব বিচাৰোঁ তেতিয়া দেউতাকে হাঁহিছিল আৰু কৈছিল এয়া কেনেকৈ সম্ভৱ কিন্তু পুত্ৰই তাৰ পাছত আজিৰ দিনটোত সফলতা লাভ কৰি কৈছে যে দেউতাৰ সেই হাঁহিটোক মই কিন্তু চেলেঞ্জ হিচাপেহে লৈছিলোঁ অতি মন ভাল লগা এটা খবৰ কালিৰ দিনটোত আহিছিল আজিৰ দিনটোত আহিছে চমক সৃষ্টি কৰা অয়ন গগৈৰ সেই সাহসী মন্তব্য এই মুহূৰ্তত এই সন্দৰ্ভত দিবলৈ লৈছোঁ খবৰ তেওঁ কি কি কৈছিল পিতৃয়ে কি কৈছে আমি সেয়াও শুনাম দেউতাৰ হাঁহিক মই চেলেঞ্জ হিচাপে লৈছিলোঁ হাঁহি হাঁহি ক'লে চমক সৃষ্টি কৰা অয়ন গগৈ নামৰ দশম শ্ৰেণীৰ এইগৰাকী ছাত্ৰই সোমবাৰৰ দিনটোত ৰাজ্যজুৰি চৰ্চা লাভ কৰিছিল দশম শ্ৰেণীৰ ছাত্ৰ অয়নে অয়ন গগৈ ঘৰ দুলিয়াজানৰ এটি প্ৰান্তত ৰিমটৰে ট্ৰেক্টৰ চলাই চৰ্চালৈ আহিছিল অয়ন গগৈ পিতৃয়ে খেতিপথাৰলৈ লৈ যোৱা অয়নৰ মনত জাগি উঠিছিল ব্যতিক্ৰমী চিন্তা ঘৰৰে পাৱাৰ টিলাৰখন দেখি অয়নে দেউতাকক কৈছিল যে দেউতা এই পাৱাৰ টিলাৰখন মই ৰিমটৰে চলাম কিন্তু সেই পুত্ৰৰ সেই কথা শুনি পিতৃ আচৰিত হৈছিল আৰু হাঁহি হাঁহি কৈছিল যে এয়া কেনেকৈ সম্ভৱ তাৰ পাছত পুত্ৰই কৈছে দেউতাৰ সেই হাঁহি মই চেলেঞ্জ হিচাপে লৈছিলোঁ সেই হাঁহিক চেলেঞ্জ হিচাপে লৈ আজি জিলিকি উঠিছে অয়ন গগৈ অয়নৰ সাফল্যত অধিক সুখী হৈ পিতৃয়ে ক'লে যে এগৰাকী শিক্ষকে মোৰ ল'ৰাটোক মেকানিক হ'ব বুলি কৈছিল কিন্তু শিক্ষকগৰাকীৰ সেই কথাত মই বৰ দুখ পাইছিলোঁ আমি এই মুহূৰ্তত আপোনালোকৰ জ্ঞাতাৰ্থে লৈ আহিছোঁ সেই বিশেষ এটি দৃশ্যাংশ আমি সেই দৃশ্যাংশটো এবাৰ আপোনালোকক দেখুৱাম এখন পাৱাৰ টিলাৰ পাৱাৰ টিলাৰখনত কোনো ধৰণৰ কোনো চালক নাই এটা ৰিমটৰে এই পাৱাৰ টিলাৰখন চলোৱা হৈছে অৰ্থাৎ অয়ন গগৈ হৈছে এই ৰিমটৰ আৱিষ্কাৰক অয়ন গগৈয়ে এই ৰিমটটো প্ৰস্তুত কৰি ট্ৰেক্টৰখনৰ সৈতে সংযোগ কৰি বা তেওঁ কেনেধৰণে সংযোজন কৰি সেয়া তেওঁৰ নিজৰ বুদ্ধিৰে সেয়া সংযোজন কৰি তাৰ পাছত সমগ্ৰ ৰাজ্যজুৰি চৰ্চা লাভ কৰিছিল এতিয়া কালিৰ দিনটোৰ পৰা দেখিবলৈ পোৱা গৈছে সংবাদ মাধ্যমে যি খবৰ সম্প্ৰচাৰ কৰিলে লগতে সামাজিক মাধ্যমতো যি ভাইৰেল হৈ পৰিল এই দৃশ্য বা অয়ন গগৈৰ এই সফলতাৰ বা চমক সৃষ্টিৰ খবৰ তাৰ পাছত দেশৰ বিভিন্ন প্ৰান্তৰ ইউটিউবাৰে এই তেওঁৰ এই খবৰটি অধিক গুৰুত্ব সহকাৰে লৈ বিভিন্নজনে অসমৰ সংবাদ মাধ্যমৰ স্ক্ৰীণশ্বটসহ লৈ কিছু প্ৰতিবেদন তেওঁলোকেও যুগুত কৰিছে অৰ্থাৎ দেশজুৰি জিলিকি উঠিছে আমাৰ ৰাজ্যৰ দশম শ্ৰেণীৰ উজনি অসমৰ এটি প্ৰান্তৰ দশম শ্ৰেণীৰ এইগৰাকী ছাত্ৰ অয়ন গগৈ সোমবাৰৰ দিনটোত ৰাজ্যজুৰি চৰ্চা লাভ কৰা অয়নক আমাৰ সতীৰ্থ সাংবাদিকে প্ৰশ্ন সুধিছিল যে তুমি এই ব্যতিক্ৰমী চিন্তাটো কেনেকৈ মনলৈ আনিলা অয়নে কি কৈছিলে আমি শুনাম কিন্তু তাৰ পূৰ্বে ক'ব বিচাৰিছোঁ অয়নে কৈছিল দেউতাই এদিন মোক পথাৰলৈ লৈ গৈছিল যেতিয়া তেওঁ মোক পথাৰলৈ লৈ গৈছিল পথাৰলৈ লৈ যাওঁতেই মই পাৱাৰ টিলাৰখন দেখি দেউতাক কৈছিলোঁ যে দেউতা পাৱাৰ টিলাৰখন মই অলপ বেলেগকৈ চলাব বিচাৰোঁ বেলেগ এটা পদ্ধতিত চলাব বিচাৰোঁ তেতিয়া পিতৃয়ে সুধিছিল কেনেকৈ চলাবা পুত্ৰই পুনৰ কৈছিল যে দেউতা মই ৰিমটৰে এই পাৱাৰ টিলাৰখন চলাব বিচাৰোঁ কিন্তু পুত্ৰৰ কথা শুনি পিতৃয়ে হাঁহিছিল পিতৃয়ে হয়তো ভাবিছিল কেনেকৈ সম্ভৱ হ'ব কিন্তু অসাধাৰণকো সম্ভৱ কৰি তুলিলে চমক সৃষ্টি কৰা অয়নে কৈছে এতিয়া যে দেউতাই যিটো যি সেই হাঁহি মাৰি কৈছিল হয়তো দেউতাই ভাবিছিল যে কেনেকৈ কৰিব পৰা যাব অসম্ভৱ এই কাম কিন্তু দেউতাই কোৱা সেই দেউতাই সেই যিটো হাঁহিছিল বা হাঁহি মাৰি দিছিল বা দেউতাকক তেওঁ কোনো ধৰণৰ উপহাস কৰা নাই তেওঁ কৈছে যে দেউতাই চিন্তাত দেউতাই ভাবিছিল যে কেনেকৈ সম্ভৱ হ'ব কিন্তু সেই কথাটোক দেউতাক আচৰিত হোৱা কামটোকে মই কৰি পেলাব পাৰিলোঁ মোৰ অধিক কষ্ট ত্যাগৰ বিনিময়ত দৃশ্যাংশটো ভালকৈ চাওক
আমি এতিয়া আপোনালোকক অয়ন গগৈ মন্তব্যটো এবাৰ শুনাম তাৰ পাছত পিতৃয়ে অতি দুখেৰে কৈছে এটা মন্তব্য সেই মন্তব্যটো শুনিলে আপোনাৰ চকু পানী ওলাব কাৰণ এজন পিতৃয়ে বা মাতৃয়ে এগৰাকী মাতৃয়ে সন্তানৰ সাফল্যৰ বতৰা আহিলে অধিক সুখী হয় তেওঁৰ পুত্ৰই যদি কিবা কাম কৰে বা তেওঁৰ পুত্ৰই যেতিয়া পৰখি থাকে সফলতা লাভ কৰে তেতিয়া পিতৃ মাতৃতকৈ অধিক সুখী আৰু কোন থাকে কিন্তু অয়নে এনে ধৰণৰ কিছুমান ব্যতিক্ৰমী কাম কৰিছিল সেই কামসমূহ দেখি পিতৃ সুখী হৈছিল আজিৰ দিনটোতো তেওঁ অত্যন্ত সুখী কিন্তু ইয়াৰ পূৰ্বেও চমক সৃষ্টি কৰিছে অয়ন গগৈয়ে বিভিন্ন ধৰণৰ এনে কোনো ইলেক্ট্ৰিকেল কিছু কাম কাজ কৰি থাকে তাৰ পাছত পিতৃক কিন্তু এগৰাকী শিক্ষকে কৈছিল যে এনেধৰণে এইসমূহ কাম কৰি থাকিলে কি হ'ব এদিন ই গৈ মেকানিক হ'ব কিন্তু সেই শব্দটোক লৈ পিতৃয়ে যথেষ্ট দুখ পাইছিল আমি এই কথা ক'ব বিচৰা নাই যে মেকানিক হ'ব বুলি কোৱাটো বা মেকানিক শব্দটো বা এজন মেকানিকৰ যিটো জীৱিকা সেইটো কোনেও উপহাস কৰিব বিচৰা নাই বা আমিও বিচৰা নাই কিন্তু এজন পিতৃৰ সন্মুখত পুত্ৰক লৈ তুলুঙা কৰি যদি মন্তব্যটো দিয়ে সেয়া লাগিলে যিয়েই জীৱিকা নহওক প্ৰতিগৰাকী লোকৰে যি জীৱিকা জীৱিকাৰ পথ সেয়া লাগিলে মেকানিকেই হওক চালকেই হওক শিক্ষকেই হওক বা খেতিয়কেই হওক বা ব্যৱসায়ীয়েই হওক তেওঁলোকৰ জীৱিকাটোক লৈ যদি উপহাস কৰি কোৱা হয় তাকো এগৰাকী শিক্ষকে তেনেধৰণে কোৱা কৈছিল এনেকৈ কৰিলে সি এনেকৈয়ে থাকি যাব পিছত কি কৰি খাব এনেধৰণৰ বিভিন্ন ধৰণৰ হয়তো কৈছিল পিতৃক যাৰ বাবে পিতৃয়ে অতি দুখ পাইছিল কিন্তু আজি সেই পিতৃ পৃথিৱীৰ সবাতোকৈ সুখী পিতৃ এইগৰাকীয়ে পিতৃ হৈছে অয়নৰ পিতৃ প্ৰথমে আমি শুনো আহক অয়নৰ মন্তব্য তাৰ পাছত আমি পিতৃৰ মন্তব্য শুনো ডিজাইন কৰিলোঁ আকৌ কি লগালে কি হ'ব চ' এনেকৈ ডিজাইন কৰি পিনে আপোনাৰ লাষ্টত দুদিনত নকৰিলোঁ এই সময় আপোনাৰ ভাবোঁতে বেছি সময় লাগিলে যিহেতু মানে ক'ত কি ফাংচন হয় আপুনি জানিব লাগিব মেইন কথা আগতে কিবা এটা কৰিব আগত ত' সেইখিনি জানোতে অলপ সময় লাগিলে সেইদিনা আপোনাৰ যদি মই বস্তুখিনি লগাবলৈ যাওঁ মানে প্ৰেক্টিকেলি কৰিব যাওঁ ত' ইয়াত মানে মই আপোনাৰ দিবি লাগিছিল হয় আপোনাৰ ৰিম'ট আৰু ৰিম'ট হেৰি পিনে আপোনাৰ এনেই 5000 হ'ব হয় সেইটো চেলেঞ্জ হিচাপে লৈছিলোঁ আৰু যিহেতু অকল মাৰ্কছৰ কাৰণে অলপ হোৱা নাছিলোঁ চিটটো চায়েঞ্চৰ কাৰণে সেয়া চেলেঞ্জ হিচাপে লৈ কিনে পালোঁ সেইটো মই আৰু চিন্তা কৰিছোঁ যে এতিয়া যিহেতু ইঞ্জিনৰ নইজ পলিউশ্যন হৈছে আপোনাৰ চাওঁ এতিয়া অৰ্থাৎ হেৰি এয়াৰ পলিউশ্যনো হৈছে ত' মই সেইটো ৰিডিউচ কৰিবৰ কাৰণে মই ভাবিছোঁ যে ইয়াত ইলেক্ট্ৰিক যদি মই কৰিব পাৰোঁ চ'লাৰ এনাৰ্জি দি সেয়া মই আগলৈ আৰু যেনে আৱিষ্কাৰ কৰিব পাৰোঁ আৰু অয়ন গগৈয়ে কি ক'লে আপোনালোকে শুনিলে আৰু এই মুহূৰ্তত পিতৃয়ে কি কৈছে শুনো আহক লাগিছে আচলতে এইটো ইমান ভাল লাগিছে যিটো মানে মই ক'বলৈ আৰু ভাষা নাই তাৰমানে কি হ'ল কথাটো মই এটা হাল বামতে লৈ গৈছিলোঁ লৈ যাওঁতে সি হাল নাপাওঁ বুলি ক'লে মই হাল কিয় নাপাওঁ এতিয়া মই বুলি কৈছে যে মই হাল একেবাৰে নোপোৱা নহয় মই হালটো পাম কিন্তু মোৰ বুঢ়াক টেকনিকটো বেলেগ হ'ল মোৰ কেনেকৈ কি টেকনিক কৈছে যে মই ৰিম'টেদি ঘৰত ধৰি পেলাই পাম মই এতিয়া কথাটো শুনি হাঁহি দিম আৰু হাঁহাৰ পিছত মানে আজি সেইটো হোৱাৰ কাৰণে যদি সেইটো ছাকচেছ হোৱাৰ কাৰণে খুব ভাল লাগিছে সেই টাইমত তেওঁ মানে তেওঁ যিহেতু ছায়েঞ্চত ল'ব খুজিছে ত' মই DTSৰ ফৰ্ম ফিল আপ কৰি পেলাই দিছিলোঁ যিহেতু ৰিজাল্ট দিয়া নাই ৰিজাল্ট দিছিলোঁ আজিকালি স্কুলবিলাকত আগতে মানে এডমিশ্যন হয় ত' তেওঁলোকে প্ৰিন্সিপাল আৰু বাকী যিসকল ষ্টাফ আছে তেওঁলোকে মাতি পেলাই 3 দিন ইণ্টাৰভিউ ইণ্টাৰভিউবিলাক কৈছে যে এনেকৈতো তেওঁ চিট নাপাব যিহেতু তেওঁ ছায়েঞ্চৰ কাৰণে যিটো মাৰ্ক লাগে কাটত মাৰ্ক সেই মাৰ্কটো কম আছে যদি আপুনি ছায়েঞ্চত নিদিয়ে তাক কমাৰ্চত দিয়ে ত' কমাৰ্চত দিয়াত দিবৰ কাৰণে যেতিয়া কৈছে যেতিয়া মোৰ মনটো বেয়া লাগিছে যিহেতু ল'ৰাই কৰিব খুজিছে ছায়েঞ্চত মই আকৌ গৈ পেলাই কথা পাতিছোঁ কথা পতাৰ পিছত তেওঁলোকে মানে এগ্ৰি নহয় আৰু মই কৈছোঁ এওঁতো যিহেতু এইটো এনেকুৱাবিলাক বনাই হৈ থাকে সেইবিলাক মই ভিডিঅ'বিলাক দেখালোঁ দেখাৰ ওপৰত মই কৈছোঁ আপোনালোকৰ স্কুলৰ ফালৰ পৰা CBSE যিটো নেশ্যনেল হয় সেই নেশ্যনেলটো খেলিব গৈছিলে DTS স্কুলৰ ফালৰ পৰা গতিকে সেইফালৰ পৰা আপোনালোকে
যেহেতু স্পোর্টস একটা কোটা থাকে আর যেহেতু এইখানে বস্তু বনায় আছে গতি আপনি কিনা হেরি করে তারপর বহুত আলোচনা বিলোচনা করার পিছন লাস্ট মানে মানে চিঠি দিয়েছে আর এখন টিচার তো এনে কলে যে এই এইবুল কই থাকলে কি হবে এটা হার্ডলি গেলে এখন মেকানিক হোক বা হেরি হোক এই কথাতে মানে বহু হার্ড করলে যে এই টিচার হিসাবে এই কথাটা কই দিয়া কারণ পিতৃ হিসাবে কেনেধরণে গৌরব অনুভব করেছো বলে কবলে গেলে এই এইটা যদি বস্তু উদ্ভাবন হয়েছে মনে ভাবো যে এই যিসকল খেতিয়ক ৰাইজ আছে খেতিয়ক ৰাইজসকলৰ খেতি কৰিবৰ কাৰণে যথেষ্টখিনি কষ্ট মানে কৰিবলগা হয় আৰু ট্ৰেক্টৰখনে যিহেতু ৰিম'টলি চলাব পৰা এটা ইলিমিনি জ্ঞান তেওঁ আহৰণ কৰিছে গতিকে এই ক্ষেত্ৰত মই যে কৃষক ৰাইজে মানে আহি থকা দিনবিলাকত মানে বিশেষ কষ্ট নকৰাকৈ মানে বোকা পানী নকচাকৈ খেতি খেতিত মানে হাল বাই পেলাই খেতি কৰ্মত উপকৃত হ'ব পাৰিব। এয়া আছিল দুলিয়াজান নাওহলীয়া মাজগাঁৱৰ অয়ন গগৈ পুত্ৰ পিতৃ ক্ষমা কৰিব অয়ন গগৈ পিতৃ হীৰেণ গগৈ আৰু হীৰেণ গগৈৰে পুত্ৰ হৈছে অয়ন গগৈ। অয়ন গগৈয়ে সোমবাৰৰ দিনটোত ৰাজ্যজুৰি চৰ্চা লাভ কৰিছিল আৰু অয়ন গগৈয়ে তেওঁৰ যি ব্যতিক্ৰমী চিন্তা সেই ব্যতিক্ৰমী চিন্তাসমূহক বাস্তৱায়িত কৰাৰ ক্ষেত্ৰত যথেষ্ট কষ্ট ত্যাগ স্বীকাৰ কৰিছে। তাৰ মাজতে তেওঁ বিভিন্ন ধৰণৰ কথাত আঘাতো পাইছে। প্ৰথমটো আঘাত পিতৃয়ে কি সেয়া আপোনালোকে ইতিমধ্যে শুনিলে আৰু এনেধৰণৰ মন্তব্যই বিভিন্ন ধৰণৰ মন্তব্যই আচলতে কেতিয়াবা কেতিয়াবা একোজন লোকক অধিক দুখ দিয়ে। আমি কাকো আমি দোষাৰোপ কৰিব বিচৰা নাই, আমি কাৰো জীৱিকাক লৈ উপহাস কৰিব বিচৰা নাই। আমি এই প্ৰতিবেদনৰ জৰিয়তে এটা কথাই ক'ব বিচাৰিছোঁ যে অয়নৰ মনৰ যি ব্যতিক্ৰমী চিন্তা সেই ব্যতিক্ৰমী চিন্তাক লৈ পিতৃয়ে এদিন ভাবিছিল যে ই কেনেকৈ সম্ভৱ কৰি পেলাব এই কাম আৰু সেই কথা ভাবি তেওঁ হাঁহি উঠিছিল আৰু তাৰ পাছত পুত্ৰই যেতিয়া মনতে ভাবিলে যে তেওঁ এই কাম কৰিব অয়ন গগৈয়ে ভাবিলে মই দেউতাৰ হাঁহিটোক চেলেঞ্জ লৈ জীৱনত আগুৱাই যাম আৰু কৰি দেখুৱাম আৰু তাৰ পাছতে অয়ন গগৈয়ে আজি সেইগৰাকী পিতৃৰ মুখত দেখিবলৈ পালে তেওঁৰ সফলতাত তেওঁৰ পিতৃয়ে হাঁহি মুখে আজি সাংবাদিকৰ আগত তেওঁৰ বিভিন্ন প্ৰশ্নৰ উত্তৰ দিছে। পিতৃক দেখি পিতৃৰ হাঁহি দেখি পুত্ৰ সুখী, পুত্ৰৰ চমকক লৈ পিতৃ সুখী। গতিকে আজিৰ দিনটোত অয়ন গগৈ আৰু অয়ন গগৈ পিতৃতকৈ সুখী কোন আছে? ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ, দেশৰ বা বিশ্বৰ বিভিন্ন প্ৰান্তৰ বহু খবৰ আমি লৈ আহোঁ বিভিন্ন সময়ত, কিন্তু এনেধৰণৰ ইতিবাচক এটা বাৰ্তা এগৰাকী কিশোৰ বা এগৰাকী ছাত্ৰই, দশম শ্ৰেণীৰ ছাত্ৰই যি উদ্ভাৱন কৰিলে, সেনে এটা খবৰ যেতিয়া আমাৰ ৰাজ্যৰ এটা প্ৰান্তৰ পৰাই আহে তেন্তে সেয়া আমাৰ ৰাজ্যৰ বাবে ভৱিষ্যতে এক আশাৰ বাৰ্তাবাহক, এক সুভৱিষ্যতৰ বাৰ্তাবাহক। এই খবৰ আশা কৰোঁ অনাগত দিনত অয়ন গগৈয়ে যেনেকৈ আগুৱাই যাম বুলি ভাবিছে তেনেধৰণে আগুৱাই যাওক আৰু পিতৃ মাতৃক পুনৰ সমাজৰ আগত তেওঁ যে অয়ন গগৈ যে নাওহলীয়া মাজগাঁৱৰ হীৰেণ গগৈ পুত্ৰ সেয়া আৰু সেইগৰাকী লোকৰ পুত্ৰই যে পুনৰ আন এক চমক সৃষ্টি কৰিলে তেনে খবৰ হাজাৰটা আনক অয়ন গগৈয়ে। আৰু এনেধৰণৰ অয়ন গগৈ জন্ম হওক আমাৰ সমাজত, অয়ন গগৈয়ে আগন্তুক দিনত আৰু চমক সৃষ্টি কৰক আৰু তেওঁৰ পিতৃ মাতৃলৈও আমাৰ অভিনন্দন, অয়ন গগৈলৈও আমাৰ হাজাৰটা অভিনন্দন।